হুঁচৰি গাই গৃহস্থই চাকি ধূপ ধূনা জ্বলাই কালিলৈ গধূলি হুঁচৰি জুৰিম শৰাই খনি থবি সজাই মোৰাই ঐ শৰাই খনি থবি সজাই গৰু বিহুৰ গধূলি হুঁচৰি গাই গৃহস্থই চাকি ধূপ ধূনা জ্বলাই কালিলৈ গধূলি হুঁচৰি জুৰিম শৰাই খনি থবি সজাই মোৰাই ঐ শৰাই খনি থবি সজাই গাঁৱৰ ঘৰে ঘৰে হুঁচৰি গাই গৃহস্থই ৰাইজক সেৱা জনাই মূৰৰ চুলি ছিঙি আশীৰ্বাদ কৰিছোঁ বছৰটি যেন কুশলে যায় মোৰাই ঐ বছৰটি যেন কুশলে যায় ঢোলে তালে খোলে হুঁচৰি গাই হুঁচৰিৰ তুলনা পাবলৈ নাই ৰাইজৰ পদ ধূলাই পবিত্ৰ কৰিছে চৌদিশে ৰজন জনাই মোৰাই ঐ সেৱকীও আহা ঐ ৰাম গৰু গাই বান্ধি লৈ ঐ ৰাম ভকত বাগিছে ঐ ৰাম গাতে চেলেং চাদৰ লৈ এনে বিনন্দীয়া আমাৰে হুঁচৰি নেগাই থাকো কেনেকৈ মোৰাই ঐ চিৰদিন থাকিব ঐ ৰাম হুঁচৰি সামৰি ঐ ৰাম ভকত হ'ল গুণদাই গুণ আছে আৰু ইমানকৈ নাখায় আমি ইমান দিন মদ খালোঁ ইমান স্পীডত ইমান পটাপট নাখায় খালী পেটলৈ মদ খাইছে এতিয়া এতিয়া কৈছো ন পুলক আজি দিনটো কাৰণে সোনকালে আকৌ আৰু দেই স্পীড এই আপাও চুপাও ৰেডি ৰেডি চবে ইয়াৰ পৰা চবে নিজে নিজে দুটা দুটা কণী চিলেক্ট কৰিব লাগিব চবকে দুটা দুটা কণী দিয়া হ'ব তাৰপিছত ফাইনেল কৰা হ'ব চবে নিজৰ দুটা দুটা লৈ লওঁ সেইবোৰ লাগিলে নহয় দে এবাৰ দি উঠা থৰ মই উঠালো লৈ দেখোন এটা ল'ব মোৰতো এইটো নাথাকিব মেচ নামাব নাই যা মাহা আকৌ নেখেলে
কৰিবা অৰ্ডাৰ কৰি থৈ দিছে জানমণি সপোনতে আহিবা পালো চকুতে পালো আহিবা দুটা মৰমেৰে মাতিবা ঐ যা জানমণি সপোনতে আহিবা দুচকুতে ভাহিবা মৰমেৰে মাতিবা ঐ জানমণি সপোনতে আহিবা দুচকুতে ভাহিবা কেৰা হ'ল এতিয়া থোৱা কয়টো কণী ইয়াত থৈ দে জানমণি অভিমানী নহবা দূৰে দূৰে নৰবা যাচিবা কোমল হিয়া কন্দা কেৰা দি কিন্তু দুটা মাৰ দুটা পাঁচটা Ha ha.